नमस्कार प्रिय बंधु बान्धवी सकल स्वागतम जानाइछो अन्य एटा नतुन भिडिओ लै सकलोए मरमर जनप्रिय अभिनेता नयन नीलिमे करिछे एटा भयंकर अपराध सकलोए बुकुर आपोन अभिनेता नयन नीलिमे किनु एटा डांगर अपराध करिले ए सकलो कथा जानिबर बाबे स्किप नकराकै भिडिओटो हेकलैके निश्चय साबो केदिनमान आगते आपोनालोके सकले देखिसिल जे एगराकी सुंदरी मडेल तथा अभिनेत्रीये नयन नीलिमर प्रेमत पड़ि एटा भिडिओ सामाजिक माध्यमत आपलोड करिसिल अहोमर एटा आखारी चेनेलत 19 बसरिया अभिनेत्री गराकीये प्रकृत सत्यटो जानिबोलै दिसे 19 बसर अभिनेत्री गराकीये कय जे नयन नीलिमेहे मोक एने धरणर भिडिओ बनाबोलै কৈছিল আৰু নয়ন নীলিমে জোৰ কৰাৰ বাবেহে মই এনে ধৰণৰ ভিডিঅ' বনাবলৈ বাধ্য হ'লো এই ক্ষেত্ৰত মোৰ গাত অকণো দুখ নাই বন্ধু বান্ধৱীসকল অসমৰ 19 বছৰীয়া অভিনেত্ৰীগৰাকীয়ে স্পষ্ট কৰি ঘোষণা কৰিছে যে এই ক্ষেত্ৰত মোৰ গাত অকণো দুখ নাই জনপ্ৰিয় অভিনেতা নয়ন নীলিমে মোক বাৰে বাৰে এনে ধৰণৰ ভিডিঅ' বনাবলৈ উচতনি যোগোৱাৰ বাবেহে মই বনাবলৈ বাধ্য হ'লো বন্ধু বান্ধৱীসকল সঁচাকৈ নয়ন নীলিমে নিজৰ পাব্লিচিটিৰ কাৰণে এনে কাম কৰিলে নেকি এইটো বৰ্তমান সকলোৰে মনত লাখটকীয়া প্ৰশ্ন হৈ উঠিছে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু আপুনি যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন ক্লিক কৰি দিব